ছাবস্ক্ৰাইব কৰি দিয়া তুডি অসম নানা ইউটিউব চেনেলটো আৰু ওচৰতে অহা বেল আইকনটো ক্লিক কৰি দিয়া জয় অসম যদি তোমালোকে ক্লাছ টেনত পঢ়ি আছা আৰু হাফ এলে এক্সামৰ কাৰণে তোমালোকে প্ৰস্তুতি চলাই আছা তেনেহ'লে এই ভিডিঅ'টো তোমালোকৰ কাৰণে বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় কিয়নো আজি তোমালোকে এই ভিডিঅ'টোৰ মাধ্যমেৰে তোমালোকৰ অসমীয়াৰ বিষয়টোত দহ নম্বৰ এটা গোটাবৰ কাৰণে সক্ষম হ'বা গতিকে তোমালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিবা আৰু এইখিনিতে তোমালোকলৈ মোৰ ফালৰ পৰা এটা সৰু ৰিকুৱেষ্ট কৰিছোঁ যদি তোমালোকে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় চেনেলটি ছাবস্ক্ৰাইব কৰি ল'বা কাৰণ মেট্ৰিক পৰীক্ষাৰ আগদিনাখনলৈকে তোমালোকে তোমালোকৰ কাৰণে উপযোগী হোৱাকৈ ভিডিঅ' পাই থাকিবা গতিকে যদি তোমালোকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তোমালোকে অতি শীঘ্ৰে চেনেলটি ছাবস্ক্ৰাইব কৰি লোৱা লগতে ভিডিঅ'টোত মই এশটা লাইকৰ টাৰ্গেট ৰাখিছোঁ যদি এশটা লাইকৰ টাৰ্গেট কমপ্লিট হৈ যায় মই যিকেইটা প্ৰশ্ন দিছোঁ ইয়াত মই সেই প্ৰশ্নকেইটা উত্তৰ যেতিয়াই তোমালোকে কমপ্লিট কৰিব ধৰি লৈছোঁ আজি দহ মিনিটতে তোমালোকে কমপ্লিট কৰিলা দহ মিনিটৰ ভিতৰতে মই আনচাৰ হেঁতি ভিডিঅ' পুনৰ এটা বনাই দিম তোমালোকৰ কাৰণে গতিকে যদি লাইক কৰা নাই তোমালোকে লাইক কৰা আৰু হাণ্ড্ৰেডটা লাইক তোমালোকে কমপ্লিট কৰি দিয়া কাৰণ মই তোমালোকৰ কাৰণে ভিডিঅ'সমূহ বনাওঁ চোৱা নে নোচোৱা বা তোমালোকৰ কাৰণে উপযোগী হৈছে নে না হোৱা মই গমটো নাপাওঁ গতিকে তোমালোকে নিশ্চয় এটা লাইক কৰি পিনি মোক গম পোৱাই দিবা যে তোমালোকৰ কাৰণে উপযোগী হৈছে বা তোমালোকে বিচাৰা চাব গতিকে নিশ্চয় এটা লাইক কৰি ল'বা আৰু যদি চেনেলটো তোমালোকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'বা এতিয়া চোৱা এই প্ৰশ্নকেইটা তোমালোকৰ আহিব বৈচিত্ৰময় অসম যিখন কিতাপ আছে সেই কিতাপখনৰ পৰা আৰু এই কিতাপখনৰ তিনিটা কুৱেশ্যন মষ্ট ইম্পৰ্টেণ্ট হয় তাৰ ভিতৰত তোমালোকৰ হাফেলিত যিকোনো দুটা আহিবই এশ শতাংশ গতিকে প্ৰথমটো প্ৰশ্ন হৈছে তোমাৰ দ্ৰুত পাঠত শনিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ উৎসৱ পাৰ্বণ সম্পৰ্কে চমুকৈ লিখা গতিকে এইটো একদম ইম্পৰ্টেণ্ট অৰ্থাৎ বহুত ইম্পৰ্টেণ্ট হয় তোমালোকে এইটো নিশ্চয় চাই থবা তোমালোকৰ সাফল্য অহা সম্ভাৱনাটো আছে গতিকে এইটো তোমালোকে চাবা তাৰ পাছৰ ছেকেণ্ড প্ৰশ্নটো হৈছে বছম অসম নামৰ দ্ৰুত পাঠত শনিৱিষ্ট অসমৰ যিকোনো তিনিটা জনগোষ্ঠীৰ বিশেষ বৰঙণি যোগোৱা একোজনকৈ ব্যক্তিৰ বিষয়ে চমুটোকা লিখা গতিকে এইটো চাবা তোমালোকে দুই নম্বৰত তাৰপাছত তিনি নম্বৰৰ একদম অন্তিম প্ৰশ্নটো হৈছে বৈচিত্ৰময় অসম নামৰ দ্ৰুত পাঠত সন্নিৱিষ্ট অসমৰ যিকোনো দুটা জনগোষ্ঠীৰ চমু পৰিচয় দিয়া গতিকে এই তিনিটা প্ৰশ্ন তোমালোকৰ আগন্তুক হা ফেলি একজামৰ লগতে প্ৰি টেষ্ট আৰু তোমালোকৰ যি মেট্ৰিক পৰীক্ষা আহি আছে তাৰ কাৰণে বহুতেই বেছি গুৰুত্বপূৰ্ণ হয় গতিকে এই তিনিটা প্ৰশ্নত আজি তোমালোকে এতিয়াই মুখস্থ কৰা যদি আনচাৰ তোমালোকক লাগে বুলি ভাবা বা আনচাৰ যদি প্ৰয়োজন হৈছে তোমালোকৰ ওচৰত নাই আনচাৰ তেনেহ'লে মই দি দিম কিন্তু তোমালোকে হাণ্ড্ৰেডটা লাইক আজিৰ ভিতৰত বা দহ মিনিটৰ ভিতৰত বা যেতিয়াই তোমালোকে কমপ্লিট কৰা মই সেই তেতিয়াই তোমালোকৰ ভিডিঅ' বনাই উপস্থাপন কৰিম আনচাৰৰ সৈতে গতিকে নিশ্চয় তোমালোকে হাণ্ড্ৰেডটা লাইক কমপ্লিট কৰি দিবা আৰু যদি কমপ্লিট নহয়ো চিন্তা নকৰিবা অহাকাইলৈ মই আপলোড কৰিম এই ভিডিঅ'টো অৰ্থাৎ আনচাৰ গতিকে যিসকলে চেনেলটি ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় চেনেলটি ছাবস্ক্ৰাইব কৰি ওচৰতে অহা বেল আইকনটো ক্লিক কৰিবা তেতিয়াহে তোমালোকৰ ওচৰত ন'টিফিকেশ্যন যাব আৰু তোমালোকে তেতিয়াই লগালগ চাবৰ কাৰণে সক্ষম হৈ যাবা গতিকে এইখিনিতে তোমালোকক জনাব বিচাৰিছোঁ আমাৰ হোৱাটছআপ গ্ৰুপ আছে যিটোত তোমালোকে যদি জইন কৰিব বিচাৰা তোমালোকৰ অসমীয়া বিষয়টোত যদি তোমালোকে ভাল এটা মাৰ্কছ আনিব বিচাৰা তেনেহ'লে আমাৰ এই হোৱাটছআপ গ্ৰুপত জইন কৰিব পাৰা গতিকে হোৱাটছআপ গ্ৰুপত জইন কৰিবৰ কাৰণে তোমালোকে এটা কাম কৰিব লাগিব যিটো কাম হৈছে মোৰ নাম্বাৰত হোৱাটছআপত মেছেজ কৰিব লাগিব যিটো নাম্বাৰ হৈছে নাইন থ্ৰী নাইন ফাইভ থ্ৰী ছেভেন ফ'ৰ ফাইভ টু ফ'ৰ এই নাম্বাৰত তোমালোকে মোক মেছেজ এটা কৰা যে হাই দাদা হাই ছাৰ মোক হোৱাটছআপ গ্ৰুপত এড কৰি দিয়ক বুলি তোমালোকক মই হোৱাটছআপ গ্ৰুপত এড কৰি দিম গতিকে তোমালোকে এই নাম্বাৰত নিশ্চয় মেছেজ কৰিবা আৰু তোমালোকক মই কথা দিছোঁ যদি তোমালোকে জইন কৰা আমি কোৱা ধৰণে যদি কথাখিনি পালন কৰা হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়ৰ তোমালোকে পৰীক্ষাত এটা ভাল নম্বৰ পাবৰ কাৰণে সক্ষম হ'বাই গতিকে নিশ্চয় তোমালোকে জইন কৰি ল'বা